সমুখত পোহৰোৎসৱ দীপাৱলী আৰু দীপাৱলীৰ বাবে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে ভীষণ ব্যস্ততা উপস্থিত আছো নিজ বাহাজানীত আৰু নিজ বাহাজানীত যে মা আইকন আতজবাজি ফাণ্ডৰ তেতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন আতজবাজি তৈয়াৰ কৰাত ব্যস্ত হৈ থকা সহযোগীক প্ৰথমে পৰিৱেশ দেখুৱাবলৈ আহ্বান জনাইছোঁ এয়া হৈছে যে মা আইকন আতজবাজি ফাণ্ডাৰ আছে তাত এতিয়া কেইবাগৰাকীও আচলতে কৰ্মচাৰীয়ে বিভিন্ন ধৰণৰ আতজবাজি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে আৰু এইসমূহ আচলতে আতজবাজি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যি আচলতে বজাৰত এইসমূহ আতজবাজি বিক্ৰী কৰাব অন্যহাতে যি দীপাৱলীৰ আকাশত আচলতে এইসমূহ আতজবাজিয়ে দীপাৱলীৰ আকাশ পোহৰাই তুলিব সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাইছোঁ বিভিন্ন ধৰণৰ আচলতে আতজবাজি তৈয়াৰ কৰা হৈছে আৰু দিনে নিশাই ইতিমধ্যে এই যি আচলতে ফাণ্ডাৰটোত আচলতে দিনে নিশাই কেইবাগৰাকীও কৰ্মচাৰীয়ে কাম কৰাত ব্যস্ত হৈ পৰিছে মই সহযোগী সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাবলৈ আহ্বান জনাইছোঁ আচলতে বিভিন্ন ধৰণৰ ৰং বিৰঙী আতজবাজি এই যি ফাণ্ডাৰটো তৈয়াৰ কৰা হৈছে আমি কথা পাতিবলৈ চেষ্টা কৰিম সমান্তৰালভাৱে ইয়াৰ দৃশ্যসমূহ দেখুৱাবলৈছোঁ যিহেতু পোহৰ উৎসৱ দীপাৱলী সমাগত আৰু মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু দীপাৱলীৰ বাবে এতিয়া সকলোৱে এইদৰে সাজু হোৱা পৰিলক্ষিত যে সাজু হৈ উঠিছে মাইকন আতজবাজি ফাণ্ডাৰত থকা কৰ্মচাৰীসকলো আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান কেনেধৰণৰ ব্যস্ততা এইবুলি ব্যস্ততাটো বহুত আমাৰ সকলো আপোনালোকে দেখা পাইছে সকলোৱে কাম কৰি আছে আগন্তুক যিহেতু দীপাৱলী সেইকেইদিন আৰু আমাৰ ব্যস্ত থাকিব এইবেলি কেনেধৰণৰ আপোনালোকৰ ইয়াত আতজবাজি প্ৰস্তুত কৰা হৈছে এইবাৰো উনবেলিৰ দৰে এইবাৰো সকলোখিনিয়ে পোৱা যাব আমাৰ ইয়াত ৰাইজে যিখিনি ব্যৱহাৰ কৰে দীপাৱলী বুলি সেইখিনি আমাৰ ইয়াত বৰ্তমান প্ৰস্তুত হৈ উঠিছে কি কি বনাইছে কিছুমানে কলগছ আছে নেমব্লেট আছে এটা আমাৰ গছ বম বুলি কওঁ আমি আমি সেইটো মানস কৰা যায় ভগৱানৰ নামত সেইটো আমাৰ ব্যৱহাৰ বনাই আছে আপোনালোকে দেখা পাব অলপ আগুৱাই আহিলে আৰু আপোনাৰ কলগছখিনিতো আছে আৰু এইবাৰ আমাৰ যিহেতু ভাৰতত বিশ্বকাপ ক্ৰিকেট চলি আছে সেয়ে আমি বিশ্বকাপ ক্ৰিকেটত আমি ভাৰত চেম্পিয়ন হ'ব বুলি আশা কৰি আমি এটা নতুন প্ৰডাক্ট এটা আমি হেৰি কৰিম কিন্তু নামকৰণ কৰা নাই আমি আমি সেই দিনটোলৈ বাট চাই আছোঁ আৰু এইটো বংশানুক্ৰমিকভাৱে চলি আহিছে এইটো চলি আহিছে কিমান বছৰ হ'ল এইটো বছৰটোতো ক'ব অলপ অসুবিধা কাৰণ আমাৰ এতিয়া বৰ্তমান মামাই কৰি আছে মামাৰ দেউতাক তেওঁৰ দেউতাকৰ আৰু আছে আৰু এনেকে কিমানজনমান কৰ্মচাৰী বৰ্তমান নিয়োজিত বৰ্তমান 20 জনমান কৰ্মচাৰী নিয়োজিত হৈ আছে কিমানমান এইবেলি আপোনালোকে আতজবাজি প্ৰস্তুত কৰিছে আমাৰ কোনো হেৰি নাই টাৰ্গেট নাই আমাৰ যিহেতু চাহিদাটো বাঢ়িও যাই আছে সেই হিচাপে প্ৰস্তুত কৰা যায় আছে কলৈ কলৈ যাব এই সামগ্ৰীসমূহ সমগ্ৰ অসম থাকিব আপোনাৰ ছিকিমকো যাব ৰাজ্যৰ বাহিৰলৈ ৰাজ্যৰ বাহিৰলৈ সামগ্ৰিক দৃশ্যসমূহ দেখুৱা হৈছে যদিও সম্ভৱে কথা পাতিবলৈ চেষ্টা কৰিম যথেষ্ট আচলতে ব্যস্ততা দেখিবলৈ পোৱা গৈছে মই অকণমান এগৰাকী কৰ্মচাৰীৰ পৰা জানিব বিচাৰিছোঁ দাদা অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ ব্যস্ততা কেনেকুৱা ব্যস্ততা খুব ভিৰে হৈ আছে আমি গুৱাহাটী নপঢ়া হৈ গৈছোঁ কি বনাই আছে বৰ্তমান আপুনি এইটো এতিয়া আমি এইটো 3 নম্বৰ কলগছ বনাই আছোঁ 3 নম্বৰ কলগছ এদিনত কিমানমান আপোনালোকে এই কলগছ তৈয়াৰ কৰে এদিনত 4-5 হাজাৰ বনাব পাৰি 4-5 হাজাৰ কিমান দিন ধৰি আপুনি ইয়াত নিয়োজিত হৈ আছে মোৰ বেছি দিন হোৱা নাই মোৰ 10-12 দিন হৈছে এইবাৰ ধন্যবাদ জনাইছোঁ নিশ্চিতভাৱে এয়া আজি মাইকন আতজবাজি ফাণ্ডাৰত আচলতে এইসকল কৰ্মচাৰী এতিয়া দিনে নিশাই ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে উন্নতে উল্লেখ কৰিব বিচাৰিছোঁ যিহেতু পোহৰৰ উৎসৱ দীপাৱলী সমাগত আৰু দীপাৱলীৰ বাবে এতিয়া প্ৰতিটো আচলতে প্ৰান্তত যি ব্যস্ততা দেখিবলৈ পোৱা গৈছে সমান্তৰালভাৱে নলবাৰীৰো মাইকন আতজবাজি ফাণ্ডাৰত দেখিবলৈ পোৱা গৈছে ভীষণ ব্যস্ততা